আফগানিস্তানত এতিয়া তালিবানৰ ৰাজত্ব দেশ এৰি পলাবলৈ বাধ্য হ'ল ৰাষ্ট্ৰপতি আশ্ৰফ খানি তালিবানৰ এই পুনৰুত্থানক লৈ এতিয়া বিশ্বজুৰি চৰ্চা চলিছে কিন্তু প্ৰশ্ন হৈছে এই তালিবান কি কৰ পৰা কেনেকৈ উৎপত্তি হৈছিল এই তালিবানৰ আজি জানো আহক তালিবানৰ বিষয়ে কিছু ঐতিহাসিক তথ্য নমস্কাৰ মই অনিৰ্বাণ আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাওঁ আফগানিস্তানৰ জনগোষ্ঠীসমূহৰ ভিতৰত আটাইতকৈ বৃহৎ জনগোষ্ঠীটো হৈছে পাষ্টোন ইছলামধৰ্মী পাষ্টোনসকলৰ ভাষাত তালিবানৰ অৰ্থ হৈছে শিক্ষাৰ্থী এতিয়া তালিবানে আফগানিস্তান দখল কৰিলেও সংগঠনটোৰ আৰম্ভণি কিন্তু হৈছিল পাকিস্তানত নব্বৈ দশকত পাকিস্তানৰ উত্তৰ অঞ্চলৰ মাদ্ৰাছাসমূহত এই তালিবানৰ আদৰ্শ বিয়পোৱা হৈছিল সেই সময়ছোৱাত তালিবানক আৰ্থিক সাহায্য প্ৰদান কৰিছিল চৌদি আৰৱে তালিবানে ইছলাম ধৰ্মৰ চুন্নী পন্থাৰ কটৰ আদৰ্শক প্ৰতিনিধিত্ব কৰে আৰু আৰম্ভণিৰে পৰা তালিবানৰ লক্ষ্য আছিল পাকিস্তান আৰু আফগানিস্তানত ইছলামৰ চৰিয়া আইন প্ৰতিষ্ঠা কৰা সেই অনুসৰি পাকিস্তানৰ উত্তৰ অঞ্চলৰ পৰা ক্ষীপ্ৰ গতিৰে আফগানিস্তানলৈ তালিবানী আদৰ্শ বিয়পি পৰে আৰু ঊনৈছশ পঁচানব্বৈ চনৰ পৰা তালিবানে আফগানিস্তানৰ ক্ষমতা দখল কৰিবলৈ অভিযান আৰম্ভ কৰে মহম্মদ ওমৰৰ নেতৃত্বত পাছৰ বছৰতে তেওঁলোকে দেশখনৰ ৰাজধানী কাবুল দখল কৰে আৰু সেই সময়ছোৱাত আফগানিস্তানৰ ৰাষ্ট্ৰপতি বুৰহানুদ্দিন ৰাব্বানীৰ শাসন চলি আছিল উল্লেখযোগ্য যে এই বুৰহানুদ্দিন ৰাব্বানী আছিল আফগান মুজাহিদিনৰ অন্যতম প্ৰতিষ্ঠাপক আশীৰ দশকত এই মুজাহিদিনৰ দ্বাৰা আফগানিস্তানত ছ'ভিয়েট ৰাছিয়াৰ প্ৰভাৱক প্ৰতিহত কৰা হৈছিল সেই সময়ত বিশ্বজুৰি শীতল যুদ্ধ চলি আছিল এফালে পুঁজিপতি আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু আনফালে সাম্যবাদী ছভিয়েট ৰাছিয়া ছভিয়েট ৰাছিয়াৰ সমৰ্থনত আফগানিস্তানত কমিউনিষ্ট সমৰ্থিত চৰকাৰো প্ৰতিষ্ঠিত হৈছিল পিপুলছ ডেমক্ৰেটিক ৰিপাব্লিক অব আফগানিস্তানৰ নেতা নুৰ মহম্মদ তাৰাকীৰ নেতৃত্বত এই চৰকাৰে দেশখনৰ ব্যাপক সংস্কাৰ আৰম্ভ কৰিছিল আৰু ইয়াৰ ভিতৰত অন্যতম আছিল ভূমি সংস্কাৰ ছভিয়েট প্ৰভাৱাধীন এই সংস্কাৰসমূহৰ বিৰোধিতা কৰি ইছলামিক সংগঠন মুজাহিদিন প্ৰতিষ্ঠা হৈছিল আনহাতে আফগানিস্তানৰ দৰে ভৌগোলিকভাৱে এখন অত্যন্ত গুৰুত্বপূৰ্ণ দেশত ছভিয়েট ৰাছিয়াৰ প্ৰভাৱ পৰাটো আমেৰিকা যুক্তৰাষ্ট্ৰই কেতিয়াও সহ্য কৰা নাছিল সেয়ে আমেৰিকা যুক্তৰাষ্ট্ৰই মুজাহিদিনক সমৰ্থন কৰিছিল তালিবানে ঊনৈছশ ছিয়ানব্বৈ চনত কাবুল দখল কৰাৰ পাছতেই ৰাষ্ট্ৰপতি বুৰহানুদ্দিন ৰাব্বানীৰ চৰকাৰ ওফৰি গৈছিল ঊনৈছশ আঠান্নব্বৈ চনত দেশখনৰ কমেও নব্বৈ শতাংশ অঞ্চল তালিবানে দখল কৰি লয় সেই সময়ছোৱাত তালিবানৰ নিশংঘতাই বিশ্ববাসীৰ চকু কপালত তোলে আফগানিস্তান দখল কৰিয়েই তালিবানে ইছলামিক চৰিয়া আইন প্ৰৱৰ্তন কৰে এই আইনেৰে তেওঁলোকে দেশখনত মধ্যযুগীয় সমাজ ব্যৱস্থা এটালৈ লৈ যায় চৰিয়া আইনেৰে তালিবানে দেশখনৰ জনতাৰ ব্যক্তিগত অধিকাৰ কাঢ়ি নিয়ে পুৰুষসকলক গাড়ী ৰাখিবলৈ আৰু মহিলাসকলক বোৰখা পৰিধান কৰিবলৈ বাধ্য কৰোৱা হয় দহ বছৰৰ উৰ্ধৰ কন্যা শিশুক বিদ্যালয় বিদ্যালয়ত শিক্ষা লাভ কৰাত বাধা আৰোপ কৰা হয় মহিলাসকলক অকলে ঘৰৰ বাহিৰত ওলোৱাটো নিষিদ্ধ কৰা হয় আৰু এইসমূহ আইন অমান্য কৰা মহিলাসকলক ৰাজহুৱাভাৱে মৃত্যুদণ্ড দিয়াৰ ব্যৱস্থা কৰা হ'ল কেৱল সেয়াই নহয় তালিবানে টেলিভিছন গান চিনেমা এইসমূহ আফগানিস্তানত নিষিদ্ধ কৰে দেশখনত ইছলামিক পৰম্পৰা তথা কীৰ্তিচিহ্নৰ বাহিৰে আন কোনো সভ্যতা তথা ধৰ্মীয় পৰম্পৰা থকাটো তালিবানে নিবিচাৰে আৰু ইয়াৰ উদাহৰণ হ'ল দুহেজাৰ এক চনৰ বামিয়ানৰ বুদ্ধ বুদ্ধমূৰ্তি ধ্বংস কৰা আফগানিস্তানৰ বামিয়ান নামৰ প্ৰদেশখনত প্ৰাচীনতম বুদ্ধ মূৰ্তিটো বৌদ্ধধৰ্মীসকলৰ বাবে প্ৰসিদ্ধ পুণ্যস্থলী আছিল কিন্তু পোন্ধৰশ বছৰীয়া এই মূৰ্তিটো তালিবানে ধ্বংস কৰে দুহেজাৰ এক চনৰ এঘাৰ ছেপ্টেম্বৰত অল কায়দাই আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিউয়ৰ্কস্থিত ৱৰ্ল্ড ট্ৰেড চেণ্টাৰত আক্ৰমণ কৰে আমেৰিকাই তালিবানক অভিযুক্ত কৰে যে আফগানিস্তানত অল কায়দা আৰু ইয়াৰ নেতা অ'ছামা বিন লাডেনক আশ্ৰয় প্ৰদান কৰা হৈছে দুহেজাৰ এক চনৰ সাত অক্টোবৰত আমেৰিকাৰ সৈন্য আৰু নাট সৈন্যৰ মিত্ৰ বাহিনীয়ে আফগানিস্তান আক্ৰমণ কৰে দুমাহৰ ভিতৰতে আফগানিস্তানৰ পৰা তালিবান ক্ষমতাচ্যুত হয় আমেৰিকা যুক্তৰাষ্ট্ৰৰ সমৰ্থনত আফগানিস্তানত চৰকাৰ গঠন হ'ল আনহাতে ক্ষমতাচ্যুত হ'লেও তালিবান আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ সৈন্যৰ মাজত আফগানিস্তানত যুদ্ধ অব্যাহত থাকিল দুহেজাৰ পোন্ধৰ চনৰ পৰা পুনৰ আৰম্ভ হ'ল তালিবানৰ আফগানিস্তান দখল অভিযান মৌলবী হিমাত অখোনজাদৰ নেতৃত্বত ক্ৰমাৎ শক্তিশালী হ'বলৈ ধৰিলে তালিবান দুহেজাৰ সোতৰ চনত তালিবানৰ সদস্যৰ সংখ্যা দুই লাখ বুলি ধাৰণা কৰা হৈছিল দুহেজাৰ বিছ চনৰ ফেব্ৰুৱাৰীত আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু তালিবানৰ মাজত শান্তি চুক্তি হ'ল উক্ত বৰ্ষতে জ' বাইডেনে আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত হ'ল বাইডেনে চলিত বৰ্ষৰ এপ্ৰিল মাহত ঘোষণা কৰিলে আফগানিস্তানৰ পৰা আমেৰিকাৰ সৈন্য বাহিনীসমূহ দেশলৈ উভতাই নিয়া হ'ব আৰু তাৰ পাছতেই আফগানিস্তান দখল কৰিবলৈ ক্ষীপ্ৰ অভিযান আৰম্ভ কৰিলে তালিবানে আফগানিস্তান দখল কৰাৰ পাছত ইতিমধ্যে তালিবানে সংবাদ মাধ্যমত নিজৰ স্থিতি স্পষ্ট কৰি দিছে শেহতীয়াকৈ তেওঁলোকে কৈছে যে ইছলামিক চৰিয়া আইনৰ ভিত্তিত দেশখনত নাৰীৰ অধিকাৰ সংখ্যালঘুৰ অধিকাৰকে ধৰি জ্বলন্ত বিষয়সমূহো গ্ৰহণ কৰা হ'ব তদুপৰি তালিবানে বিশ্ববাসীক স্পষ্ট কৰি দিছে যে তেওঁলোকক লৈ শংকিত হ'বলৈ কোনো প্ৰয়োজন নাই আনকি বহুতো ৰাজনৈতিক বিশ্লেষকে মত প্ৰকাশ কৰিছে যে দুটা দশক পূৰ্বৰ তালিবান আৰু এতিয়াৰ তালিবানৰ মাজত যথেষ্ট পাৰ্থক্য আছে তালিবানক লৈ এতিয়া বিশ্বৰ ৰাজনীতি দুভাগত বিভক্ত হৈছে আফগানিস্তানৰ অতি নিকটৱৰ্তী ভাৰতৰ বাবেও বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে কিন্তু তালিবানে যিমানেই এতিয়া আশ্বস্ত নকৰক কিয় বা আশ্বস্ত কৰিবলৈ চেষ্টা নকৰক কিয় তেওঁলোকৰ নিশংসতাৰ বাবে বৰ্তমান সমগ্ৰ বিশ্ব ভীতিগ্ৰস্ত বিশেষকৈ ইছলামিক মৌলবাদে আতংকিত কৰি ৰখাৰ সময়তে তালিবানৰ এই ক্ষমতা দখলক এতিয়া সহজভাৱে ল'ব পৰা নাই বিশ্ব সম্প্ৰদায়ে এইখেতে প্ৰশ্ন হয় তালিবানে যি ইছলামিক চৰিয়া আইন পুনৰ প্ৰৱৰ্তন কৰিব এই ইছলামিক চৰিয়া আইন প্ৰয়োগৰ দ্বাৰা আফগান লোকসকলক পুনৰ মধ্যযুগীয় ব্যৱস্থা এটালৈ পিছুৱাই লৈ যোৱা হ'ব নেকি অথবা তালিবান ক্ষমতাত অধিষ্ঠিত হোৱাৰ পাছত আফগানিস্তানত ইছলামিক সন্ত্ৰাসবাদৰ লীলাভূমি হৈ পৰিব নেকি আধুনিক শিক্ষা দীক্ষাত পাছ পৰি ৰোৱা এই দেশখনত তালিবানৰ শাসন কিমান ভয়াৱহ হ'ব পাৰে সেয়া অনাগত দিনত নিশ্চয়কৈ লক্ষণীয় হ'ব প্ৰিয়দৰ্শক আমাৰ ভিডিঅ'টো কেনে পালে অনুগ্ৰহ কৰি কমেণ্টত জনাব আপুনি যদি ফেচবুকত আমাৰ ভিডিঅ' চাই আছে তেনেহ'লে আমাৰ পেজটো অনুগ্ৰহ কৰি লাইক কৰিব আৰু যদি আপুনি আমাৰ ভিডিঅ' ইউটিউবত চাই আছে তেনেহ'লে আমাৰ চেনেল নৰ্থ ইষ্ট নাও ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নমস্কাৰ